So welcome my dear students. আমি আজি আৰু এটা নতুন ভিডিও ক্লাস আমি আৰম্ভ কৰিব লাইছো আৰু লাষ্ট ক্লাছত আমি যেটো পঢ়িছিলো এটো আছিল কি যে ডিএনএ ৰেপ্লিকেশন ডিএনএ ৰেপ্লিকেশনটো কেনেকৈ হয় এটো আমি পাইছিলো মেকানিজম অফ ডিএনএ ৰেপ্লিকেশন আৰু এই কথাটো আমি আলোচনা কৰিছিলো তো আমি আগতে আৰু এটা বস্তু পাইছিলো হেতু হৈছে কি যে সেন্ট্ৰেল ডগমা অফ মলিকুলাৰ বায়োলজি বা আণবিক জীৱবিজ্ঞানৰ কেন্দ্ৰীয় মতবাদ এই কথাটো তোমালোকে আগতে তোমালোকক আগতে দিয়া হৈছে আৰু তাত আমি এই কথাটো পাইছিলো যে আসলতে যেটো জেনেটিক ইনফৰমেশন যেটো ডিএনএ ষ্টৰ হৈ আছে এই জেনেটিক ইনফৰমেশনটো ডিএনএৰ পৰা মেসেঞ্জাৰ আৰএনএ লৈকে যায় আৰু মেসেঞ্জাৰ আৰএনএৰ পৰা এই জেনেটিক ইনফৰমেশনটো প্ৰটিনলৈকে যায় এই কথাটো আমি আগতে পাইছিলো আৰু যেটো আমাৰ তোমাৰ ডিএনএ থকা যেটো জেনেটিক ইনফৰমেশন এই জেনেটিক ইনফৰমেশনটো এমআৰএনএ লৈকে যোৱা যেটো প্ৰসেস এইটোক আমি ট্ৰান্সক্ৰিপশন বা লিপন্তৰ বুলি কওঁ আৰু এমআৰএনএৰ পৰা প্ৰটিনলৈকে যোৱা যেটো প্ৰসেস এইটোক আমি ট্ৰান্সলেশন বা অসমীয়াত অনুবাদ বুলি কোৱা হয় আৰু এই গোটেই কথাটোকে আমি গোটেই ঘটনাটোকে আমি জিন এক্সপ্ৰেছন বুলি ক'ব পাৰো জিন এক্সপ্ৰেছন মানে আমি কি বুজো যে ডিএনএ বা জিনটো আমাৰ এক্সপ্ৰেছ হৈ পেলাই লাষ্টত হি প্ৰটিনলৈকে কনভাৰ্ট হয় আৰু তাৰ মাজৰ যেটো মধ্যৱৰ্তী বা যেটো ইন্টাৰমিডিয়েট ষ্টেজ এই ইন্টাৰমিডিয়েট ষ্টেজটো হৈছে ট্ৰান্সক্ৰিপশন তেতিয়া কথা হল যে ধৰি লৈছো আমি যে ফৰ এক্সাম্পল লেট আস কনসিডাৰ দ্যাট ধৰি লৈছো যে এইটো হৈছে আমাৰ এটা ডিএনএ মিনিট আমি ধৰি লৈছো যে এইটো আমাৰ ডিএনএ ষ্ট্ৰাকচাৰ আৰু এই ডিএনএৰ যেটো ষ্ট্ৰাকচাৰ এই ডিএনএ ষ্ট্ৰাকচাৰটো এটা ডাবল ষ্ট্ৰেন্ডেড ডিএনএ আৰু ডাবল ষ্ট্ৰেন্ডেড ডিএনএ মানে আমি বুজি পাইছো যে ডিএনএ দুডাল শৃংখলৰ কথাই আমি কৈছো আৰু এই ডিএনএ দুডাল শৃংখলৰ আমাৰ এডিনাইনৰ লগত এফালে থাইমিন আছে গুৱানিনৰ লগত সাইটোসিন আছে আমি এই ধৰণে আমি এই কথাটো কৈছো তো এতিয়া এই দুডাল শৃংখলৰ আমি যদি ভালকে লক্ষ্য কৰো তেতিয়া এডালক আমি কৈছো টেমপ্লেট বুলি আৰু আনডালক আমি কৈছো কোডিং বুলি ঠিক আছে এতিয়া চাবা এই যে টেমপ্লেট বুলি যিডাল ষ্ট্ৰেণ্ডক আমি কৈছো সেই ষ্ট্ৰেণ্ডডালৰ পৰাই আসলতে আৰএনএ সৃষ্টি হয় এফালে কাৰ্চিন দিয়া আছে এইডাল এতিয়া টেমপ্লেট ডালৰ পৰা যে আৰএনএ টো সৃষ্টি হয় এটো আমি কেনেকৈ গম পাইছো যে যদি আমি অলপ ভালকে মন কৰো তাৰমানে কথাটো এনেকুৱা যে টেমপ্লেট ডালৰ ওপৰত আসলতে আৰএনএ টো সৃষ্টি হয় যিডাল টেমপ্লেট আছে সেই টেমপ্লেট ডালৰ ওপৰত আৰএনএ টো ফৰ্ম হয় আৰু টেমপ্লেট ডালত আমি যদি এইফালৰ পৰা চাই যাওঁ যেনে এডিনাইন তে এডিনাইন থাকিলে ইয়াতে আমাৰ এডিনাইনৰ অপজিটত যেটো আমাৰ কমপ্লিমেন্টাৰী বেছ পেয়াৰ এটো হৈছে ইউৰাসিল গুৱানিনৰ অপজিটত যেটো কমপ্লিমেন্টাৰী বেছ পেয়াৰ এটো সাইটোসিন থাইমিনৰ অপজিটত যেটো কমপ্লিমেন্টাৰী বেছ পেয়াৰ এটো হৈছে এডিনাইন ঠিক তেনেকৈ সাইটোসিনৰ লগত এইফালে গুৱানিনটো আমি এই ধৰণে গম পাব পাৰো যে যিডাল টেমপ্লেট ষ্ট্ৰেণ্ড সেই টেমপ্লেট ষ্ট্ৰেণ্ডডালৰ ওপৰত যিডাল মেসেঞ্জাৰ আৰএনএ ফৰ্ম হৈছে সেই আৰএনএ ডাল আসলতে কমপ্লিমেন্টাৰী বেছ পেয়াৰিংৰ দ্বাৰা ফৰ্ম হৈছে তো গতিকে এতিয়া আমি কৈছো কি যে যিডাল ডিএনএৰ এই দুডাল ষ্ট্ৰেণ্ডৰ যিডালৰ পৰা ডাইৰেক্টলি এমআৰএনএ টো ফৰ্ম হৈছে সেইডালকে আমি টেমপ্লেট বুলি কওঁ আচ্ছা এতিয়া অন্য যিডাল আছে অৰ্থাৎ যিডালৰ পৰা ফৰ্ম হোৱা নাই যিডালৰ পৰা আমাৰ মানে তোমাৰ আৰএনএ টো ফৰ্ম হোৱা নাই সেইডালক আমি কোডিং ষ্ট্ৰেণ্ড বুলি কৈছো এতিয়া আমি এই কোডিং ষ্ট্ৰেণ্ড আৰু টেমপ্লেট ষ্ট্ৰেণ্ডৰ মাজৰ এটা অন্য ডিফাৰেন্সলৈকে আমি নিশ্চয় মন কৰিম যে কি ডিফাৰেন্স যে টেমপ্লেট ষ্ট্ৰেণ্ডডালৰ পৰা ঠিকই আছে আৰএনএ টো প্ৰডিউস হয় কিন্তু সেই আৰএনএ থকা যদি আমি উপাদানবিলাক বা নাইট্ৰজেনাছ বেছবিলাক যদি লক্ষ্য কৰো যেনে ইউৰাসিল সাইটোসিন এডিনাইন the same nitrogenous base is also present in the coding strand তুমি চাব পাৰা যে গোটেইখিনি আসলতে আৰএনএ থকা বা এমআৰএনএ থকা যিমানখিনি বেছ পেয়াৰ আছে গোটেইখিনি আসলতে তোমাৰ কোডিং ষ্ট্ৰেণ্ডতো আছে বাট देयर इज एन এক্সেপশন এটা এক্সেপশন আছে কি যে আমাৰ কোডিং ষ্ট্ৰেণ্ডত যেটো থাইমিন সেই থাইমিনটো আমাৰ মেসেঞ্জাৰ আৰএনএ ইউৰাসিল হৈ আছে তো এইটোক বাদ দিলে মানে থাইমিন আৰু ইউৰাসিলৰ এই কথাটো জানোই আমি থাইমিন আৰু ইউৰাসিলৰ এই কথাটোক আমি বাদ দিলে আমি কি দেখিম যে বাকি আমাৰ কোডিং ষ্ট্ৰেণ্ডত যিমানবোৰ বেছ পেয়াৰ আছে অল দিস বেছ পেয়াৰস আৰ অলসো প্ৰেজেন্ট ইন এমআৰএনএ ৰাইট তো গতিকে আমি টেমপ্লেট আৰু কোডিং ষ্ট্ৰেণ্ডৰ ডিফাৰেন্সৰ যদি কথা আমাক পৰীক্ষাত উঠে তেতিয়া আমি ক'ব পাৰো যে টেমপ্লেট ষ্ট্ৰেণ্ডৰ ওপৰত আৰএনএ টো ফৰ্ম হয় ডিএনএৰ যিডাল ষ্ট্ৰেণ্ডৰ পৰা আৰএনএ ফৰ্ম হয় সেইডালক আমি টেমপ্লেট বুলি কওঁ আৰু তাৰ অপজিটে থকা যিডাল ষ্ট্ৰেণ্ড সেই অপজিটে থকা ষ্ট্ৰেণ্ডডালক আমি কোডিং বুলি কওঁ বাট though the RNA is not directly formed from coding strand, but we may say that the
your nucleotide bases that are present in mRNA are exactly similar to the bases that are present in coding strand, but there is an exception. Exception is that in place of thymine, the messenger RNA has an uracil group, right? গতিকে থাইমিনৰ হলনি in place of thymine there is an uracil in mRNA. তো এই দুটা আমি মেইনলি মানে আমি ডিফাৰেন্সৰ কথা ক'ব পাৰো। আৰু যদি আমি ডিৰেকশ্যনটো চাব যাওঁ তেতিয়াহ'লে টেম্পলেটডালৰ পোলাৰিটিটো সদায় 3 পৰা 5 হয়, অৰ্থাৎ আমি এইফালৰ পৰা যদি কনসিডাৰ কৰোঁ, এইফালৰ পৰা যদি লেফট সাইডৰ পৰা ৰাইট সাইডলৈকে যদি কনসিডাৰ কৰোঁ, তেতিয়া পোলাৰিটিটো আমি 3 পৰা 5 পাম টেম্পলেটডালৰ, আৰু কোডিং স্ট্ৰেণ্ডডালৰ পোলাৰিটিটো আমি 5 পৰা 3 পাম। তো এই কথাটো আমি সদায় মন কৰিব লাগিব। So now there is a question in your NCERT textbook. তোমালোকৰ NCERT এটা question দিয়া আছে যে questionটো এইটো দিয়া আছে যে কিয় why RNA is formed from a single strand of DNA. বা আমি যদি এনেকৈ ক'ব পাৰোঁ যে why both of these strands do not produce RNA. কিয় ডিএনএৰ এই দুডাল শৃংখলে RNA প্ৰডিউচ নকৰে, RNAটো কিয় কেৱল এডাল শৃংখলৰ পৰাহে প্ৰডিউচ হয়। তো এই কথাটোৰ এনসাৰটো আমাৰ কিতাপত কেনেকৈ দিয়া আছে এনচিআৰটিত, আমি সেই কথাটোৱে আচলতে আলোচনা কৰিম। যে ধৰি লৈছোঁ যে তোমাৰ দুয়োডাল ষ্ট্ৰেণ্ডৰ পৰাই, তুমি অলপ সময়ৰ কাৰণে ধৰি লোৱা যে লেট আছ কনচিডাৰ ডেট both of the strands of DNA, দুয়োডাল শৃংখলেই আমি যদি ধৰি লওঁ যে RNA প্ৰডিউচ কৰিছে, তেতিয়ানো কি হ'ব? ইয়াতে লিখা আছে mRNA from both the strands। আমি অলপ সময়ৰ কাৰণে যদি ধৰি লওঁ যে বোলে কি যে দুয়োডাল শৃংখলেই আচলতে RNA ফৰ্ম কৰি আছে, তেতিয়ানো কি হ'ব? তেতিয়া তুমি চোৱা, যদি সেইটোৱেই হয় তেতিয়া আমি লগে লগে গম পাম যে ধৰি লৈছোঁ চাবা যে টেম্পলেটডালৰ পৰা ধৰা এইডাল RNA ফৰ্ম হৈছে, ৰাইট? এইডাল RNA ফৰ্ম হৈছে। এই কোডিংডালৰ পৰা ধৰা এইডাল RNA ফৰ্ম হৈছে, এই দুডাল। এতিয়া এই RNA দুডাল যে ফৰ্ম হৈছে, এই দুডালৰ এটা ৰিলেশ্যনশ্বিপ তুমি নিশ্চয় মন কৰিব পাৰিছা যে কি, যে প্ৰথমডালত যেতিয়া ইউৰাচিল আছে, মানে প্ৰথমডালত এইফালে DNA টেম্পলেটত আছিলে এডিনাইন, গতিকে এইফালে থাকিব কি ইউৰাচিল। আচ্ছা, এতিয়া দ্বিতীয়ডালত এইফালে আছে থাইমিন, এইফালে থাকিব এডিনাইন, ঠিক আছে? তো আমি এই দুডালৰ পৰা যি দুডাল তোমাৰ RNA ফৰ্ম হৈছে, এই RNAৰ প্ৰথমডালত এডিনাইনৰ পৰিৱৰ্তে, মানে এডিনাইনৰ ওপৰত যিডাল RNA ফৰ্ম হ'ব, সেই RNAডাল প্ৰথম বেছ পেয়াৰটো আহিব ইউৰাচিল। তাৰ অপজিটত যিডাল ফৰ্ম হ'ব সেইফালে থাইমিনৰ লগত আহিব এইফালে এডিনাইন। আচ্ছা, গতিকে আমি দেখা পালোঁ যে এই দুডাল RNA তোমাৰ বেছ পেয়াৰবিলাকো সিহঁতৰ মাজত পৰস্পৰ কি হ'ব পাৰে, তোমাৰ এই বেছ পেয়াৰবিলাক আচলতে কমপ্লিমেণ্টাৰী পজিশ্যনত আছে, তাৰমানে দে কেন ফৰ্ম হাইড্ৰজেন বণ্ডছ। যদি এনেকৈ আমি যদি দুডাল ষ্ট্ৰেণ্ডৰ পৰাই যদি RNA প্ৰডিউচ হয় বুলি ধৰি লওঁ, তেতিয়া এই দুয়োডাল RNA কি কৰিব? দুয়োডাল RNAত থকা বেছ পেয়াৰবিলাকে পৰস্পৰৰ মাজত সিহঁতে কি কৰিব যে দে উইল ফৰ্ম হাইড্ৰজেন বণ্ডছ। আৰু তেনেকুৱা অৱস্থাত যদি সিহঁতে হাইড্ৰজেন বণ্ড ফৰ্ম কৰে, তেতিয়াহ'লে কি আমি দেখা পাম যে ইন প্লেচ অফ, মানে ইনষ্টেড অফ এ ছিংগুল ষ্ট্ৰেণ্ডেড RNA, আমি যিটো ছিংগুল ষ্ট্ৰেণ্ডেড RNA, মানে RNA এটা ষ্ট্ৰেণ্ডৰ কথা আমি কওঁ, ইনষ্টেড অফ ছিংগুল ষ্ট্ৰেণ্ডেড RNA নাও উই হেভ ডাবল ষ্ট্ৰেণ্ড। এতিয়া আমি দুডাল RNA ষ্ট্ৰেণ্ড পাইছোঁ, এণ্ড দি ষ্ট্ৰাকচাৰ ইজ dsRNA অৰ ডাবল ষ্ট্ৰেণ্ডেড RNA। আমি আচলতে পাব লাগিছিল ছিংগুল ষ্ট্ৰেণ্ডেড, কিন্তু যদি আমি দুডাল দুডাল শৃংখলৰ পৰাই যদি আমি RNA প্ৰডিউচ হোৱা বুলি ধৰি লওঁ, তেতিয়াহ'লে এই দুয়োডাল RNA সিহঁতৰ মাজত কি কৰিব? কমপ্লিমেণ্টাৰী বেছ পেয়াৰিং কৰিব। আৰু কমপ্লিমেণ্টাৰী বেছ পেয়াৰিং কৰাৰ ফলত এজ এ ৰিজাল্ট অফ দ্যাট ইউ উইল গেট এ মলিকুল দ্যাট ইজ নট ছিংগুল ষ্ট্ৰেণ্ডেড RNA, বাট ইট ইজ ডাবল ষ্ট্ৰেণ্ডেড RNA। তো এই যিটো ডাবল ষ্ট্ৰেণ্ডেড RNA ফৰ্ম হৈছে, দিছ ডাবল ষ্ট্ৰেণ্ডেড RNA ইজ আনএবল টু প্ৰডিউচ প্ৰটিন। তাৰমানে এই ডাবল ষ্ট্ৰেণ্ডেড RNAটোৱে সি প্ৰটিন ফৰ্ম কৰিব নোৱাৰে। আমি অলপ আগতে যিটো পাইছিলোঁ, ইয়াতে যিটো আমি পাইছিলোঁ যে ডিএনএৰ পৰা mRNA, mRNAৰ পৰা প্ৰটিন, তো আচলতে এই যে mRNAটো যে কথা কোৱা হৈছে, দিছ mRNA ইজ ইনফেক্ট এ ছিংগুল ষ্ট্ৰেণ্ডেড mRNA। এই mRNAটো আচলতে ছিংগুল ষ্ট্ৰেণ্ডেড mRNAৰ কথা কোৱা হৈছে, কিন্তু ইয়াতে কিন্তু আমি যিটো পাইছোঁ যে এইটো হৈছে ডাবল ষ্ট্ৰেণ্ডেড RNA। গতিকে এই ডাবল ষ্ট্ৰেণ্ডেড RNA কেন ন' লংগাৰ প্ৰডিউচ এ প্ৰটিন, আৰু সেইকাৰণে আচলতে কি চেলটোত কি হয়, সদায় ছিংগুল ষ্ট্ৰেণ্ডেড RNA প্ৰডিউচ হয়। এইটো কথাই আমি কৈ আছোঁ। তাৰমানে ডিএনএৰ দুডাল শৃংখলৰ এডালৰ পৰাহে RNA ফৰ্ম হয়, দুডালৰ পৰা ফৰ্ম হ'ব নোৱাৰে। কাৰণ যদি দুডালৰ পৰা ফৰ্ম হ'ব লাগে, তেতিয়াহ'লে এই ধৰণৰ ষ্ট্ৰাকচাৰ ফৰ্ম হ'ব, আৰু এই ধৰণৰ ষ্ট্ৰাকচাৰ যদি ফৰ্ম হয়, তেতিয়াহ'লে প্ৰটিনটো প্ৰডিউচ হ'ব নোৱাৰিব। আৰু যদি প্ৰটিন প্ৰডিউচ হ'ব নোৱাৰে, তেতিয়াহ'লে আমাৰ
চেলৰ যিটো মেচিনাৰী বা চেলৰ যিটো ফিজিঅলজি নৰ্মেল এই চেলৰ ফিজিঅলজিটো আমাৰ কি হ'ব যে ইট উইল বি ডিসৰাপ্টেড অৰ নৰ্মেল চেলুলাৰ ফিজিঅলজি উইল বি কমপ্লিটলি ডেষ্ট্ৰয়ড মানে এইটো তাৰমানে ধ্বংস হ'ব মানে এইটো তাৰমানে সম্ভৱপৰ নহ'ব তেতিয়া তো গতিকে এই ধৰণৰ এইটো এটা আমাৰ পইণ্ট আছে কিতাপত এনচিআৰটিত আৰু এটা পইণ্ট দিয়া আছে মই সেই কথাটো অকণমান কৈ দিছোঁ আচ্ছা ধৰি ললোঁ যে ডাবল ষ্ট্ৰেণ্ডেড আৰএনএ যেনিবা ফৰ্ম নহৈ পেলাই প্ৰতিডাল ইণ্ডিভিজুৱেল ডিএনএৰ পৰা এডাল আৰএনএ ফৰ্ম হ'ল আৰু সেই প্ৰত্যেকডাল আৰএনএ ধৰি ললোঁ কি বা প্ৰত্যেকডাল এমআৰএনএ কি কৰিলে প্ৰটিন ফৰ্ম কৰিলে মানে ইনষ্টেড অফ প্ৰডিউচিং এ ছিংগল প্ৰটিন আচলতে ডিএনএ দুডাল শৃংখলৰ পৰা এটা প্ৰটিন প্ৰডিউচ হ'ব লাগে কিন্তু আমি দেখিলোঁ যে দুডাল শৃংখলৰ পৰা যিহেতু দুডাল আৰএনএ ফৰ্ম হয় যদি ধৰি লওঁ যে দুডাল আৰএনএ ফৰ্ম হয় তেতিয়াহ'লে সেই প্ৰত্যেকডাল আৰএনএ তোমাৰ কি কৰিব যে দুটা প্ৰটিন প্ৰডিউচ কৰিব ঠিক আছে ইনষ্টেড অফ ওৱান প্ৰটিন দেন উই উইল হেভ টু প্ৰটিনছ এতিয়া যদি দুটা প্ৰটিন ফৰ্ম হয় আমি জানো যে একে ধৰণৰ প্ৰটিনবিলাকে তোমাৰ ডাইমাৰ ফৰ্ম কৰে একে ধৰণৰ যিবোৰ আমাৰ এনেকুৱা মলিকুল আছে কেমিষ্ট্ৰিৰ এটা শব্দ আছে ডাইমাৰ তো এই ধৰণৰ ডাইমাৰ ফৰ্ম কৰিব এণ্ড দিছ ডাইমাৰ্ছ আৰ এই ডাইমাৰবিলাক যেতিয়া ফৰ্ম হ'ব প্ৰটিন ডাইমাৰ তেতিয়াও আমাৰ কি হয় যে নৰ্মেল যিটো চেলৰ ফাংচন প্ৰটিনবিলাকে যেতিয়া ছিংগল কণ্ডিশ্যনত সি যেতিয়া একেলগে এটা হৈ থাকে তেতিয়া সি যিটো ফাংচন দেখাব যেতিয়া ডাইমাৰ কণ্ডিশ্যনত থাকিব তেতিয়া সি সেই একেধৰণৰ ফাংচনটো দেখুৱাব নোৱাৰিব তো গতিকে সেই ডাইমাৰটো ফৰ্ম হ'ব আৰু তেতিয়া কি হ'ব আমাৰ চেলুলাৰ যিটো ফিজিঅলজি এই চেলুলাৰ ফিজিঅলজিটো ধ্বংস হ'ব বা এইটো তোমাৰ মানে কি হ'ব এইটো ডিজেনাৰেট হ'ব তো ইন দ্যাট কেছ আমি দুটা ক্ষেত্ৰতে ক'ব পাৰোঁ যে আচলতে ডিএনএৰ ছিংগল ডিএনএৰ দুডাল ষ্ট্ৰেণ্ডৰ এডালৰ পৰাহে আচলতে এমআৰএনএ প্ৰডিউচ হ'ব পাৰে যদি দুডালৰ পৰা প্ৰডিউচ হ'ব যায় তেতিয়াহ'লে এইটো কিন্তু যথেষ্ট বাধাৰ সৃষ্টি হ'ব আৰু ই আমাৰ চেলৰ যিটো নৰ্মেল ফিজিঅলজি এই নৰ্মেল ফিজিঅলজিটো আমাৰ মানে নষ্ট হ'ব তো সেইকাৰণে আচলতে আমি ক'ব পাৰোঁ যে there is only transcription takes place from a single strand of DNA not from both the strands দুডাল ষ্ট্ৰেণ্ডৰ পৰা প্ৰডিউচ নহয় তো এইটো আছিল আমাৰ মূল কথা ইয়াৰ পিছৰ যিখন আমাৰ নেক্সট যিটো ইম্পৰ্টেণ্ট টপিক এই কথাটোলৈকে আমি আহিছোঁ এতিয়া আমি বুজি পালোঁ যে আচলতে ট্ৰান্সক্ৰিপশ্যন মানে আমি ইতিমধ্যে ক'লোৱেই যে ট্ৰান্সক্ৰিপশ্যন ইজ দ্য প্ৰচেছ বাই হুইচ your messenger RNA or RNA is produced from a single strand of DNA এই কথাটো আমি ইতিমধ্যে ক'লোঁ নাও ডিএনএৰ কি হয় যে সকলোবিলাক অংশ ট্ৰান্সক্ৰিপশ্যন নঘটে there are some particular regions that are present in DNA where they are highly active for transcription or where we can say that transcription takes place ট্ৰান্সক্ৰিপশ্যন কেৱল এটা নিৰ্দিষ্ট অংশতহে আচলতে তোমাৰ সংঘটিত হ'ব আৰু সেই অংশটোক আমি ট্ৰান্সক্ৰিপশ্যন ইউনিট বুলি ক'ব পাৰোঁ এতিয়া আমি যিটো জিন বুলি যিটো কওঁ তোমালোকক আমি আগতেও এই শব্দ তোমালোকে পাইছা যে জিন বুলি কোৱাৰ লগে লগে আমি এইটো ক'ব পাৰোঁ যে ডিএনএৰ যিকোনো এটা অংশকে আমি জিন বুলি কওঁ আমি যিটো এনেই আগতে পাই অহা সূত্ৰ ডিএনএৰ যিকোনো অংশকে আমি জিন বুলি ক'ব পাৰোঁ বাট একৰ্ডিং টু দিছ কনচেপ্ট এই কনচেপ্টটোৰ মতে আমি আচলতে ডিএনএৰ সকলো অংশকে জিন বুলি ক'ব নোৱাৰোঁ বৰং আমি এনেকৈ ক'ব পাৰোঁ যে ডিএনএৰ যিটো অংশ ট্ৰান্সক্ৰিপশ্যন হয় ইট ইজ দ্য ৰিজন অফ ডিএনএ ৱেৰ ট্ৰান্সক্ৰিপশ্যন উইল টেক প্লেচ দ্যাট ৰিজন অফ ডিএনএ ইজ কল্ড এজ দ্য ট্ৰান্সক্ৰিপশ্যন ইউনিট সেইটো অংশকহে আমি দ্যাট ৰিজন অফ ডিএনএ ইজ কল্ড এজ দ্য জিন ৱেৰ ট্ৰান্সক্ৰিপশ্যন টেক্স প্লেচ বা আমি ক'ব পাৰোঁ যে ট্ৰান্সক্ৰিপশ্যন ইউনিটটোৱেই হৈছে আচলতে এটা তোমাৰ জিন তো এই ট্ৰান্সক্ৰিপশ্যন ইউনিটটোক আমি কেইবাটাও ভাগত আমি মানে বিভক্ত কৰিছোঁ আৰু এতিয়া আমি এই তাৰ উপাদান ট্ৰান্সক্ৰিপশ্যন ইউনিটটোৰ কেইবাটা উপাদান আছে সেই উপাদানকেইটা আমি এতিয়া জানিব লাগিব তাৰে দুটা উপাদান আমি এইমাত্ৰ আলোচনা কৰিছোঁ এটা হৈছে আমাৰ টেম্পলেট ষ্ট্ৰেণ্ড আৰু এটা হৈছে কোডিং ষ্ট্ৰেণ্ড ঠিক আছে টেম্পলেট ষ্ট্ৰেণ্ডডাল মই এইমাত্ৰ ক'লোৱেই আমি যে তাৰ পলাৰিটি 3 to 5 মানে ইফালৰ পৰা যদি আমি চাওঁ তেতিয়াহ'লে 3ৰ পৰা 5 আৰু যিডাল কোডিং ষ্ট্ৰেণ্ড আছিলে তাৰ পলাৰিটিটো 5ৰ পৰা 3লৈকে আৰু দুডাল ষ্ট্ৰেণ্ড অপজিট টেম্পলেটডালৰ ওপৰত ট্ৰান্সক্ৰিপশ্যন সংঘটিত হয় ট্ৰান্সক্ৰিপশ্যন উইল টেক প্লেচ অন দ্য টেম্পলেট ষ্ট্ৰেণ্ড আৰু যিডাল এমআৰএনএ ফৰ্ম হ'ব সেই এমআৰএনএত থকা বেছ পেয়াৰবিলাক হুবহু কাৰ লগত মিলি যায় কোডিং ষ্ট্ৰেণ্ডৰ লগত মিলি যায় বা আমি ক'ব পাৰোঁ যে কোডিং ষ্ট্ৰেণ্ডত থকা ইনফৰমেশ্যনখিনি দ্যাট ছেম ইনফৰমেশ্যন দ্যাট ইজ প্ৰেজেণ্ট ইন দ্য কোডিং ষ্ট্ৰেণ্ড ইজ ডাইৰেক্টলি ৰিপিটেড ইন এমআৰএনএ এমআৰএনএ আচলতে ৰিপিট হয় কোডিং ষ্ট্ৰেণ্ডত থকা যিখিনি ইনফৰমেশ্যন সেই ইনফৰমেশ্যনখিনি আমাৰ এমআৰএনএলৈকে গুচি যায় এই কথাটো আমি ইতিমধ্যে পাইছোঁ টেম্পলেট আৰু কোডিং ষ্ট্ৰেণ্ডৰ মাজৰ এই ডিফাৰেঞ্চটোত
এতিয়া টেমপ্লেটক আমি এন্টিসেন্স বুলি ক'ব পাৰো আৰু কোডিংক আমি সেন্স বুলি ক'ব পাৰো এই দুটা শব্দ তোমালোকে মনত ৰাখিব লাগিব টেমপ্লেট স্ট্ৰেন্ড অলসো ক্যান বি কল্ড এজ এন্টিসেন্স স্ট্ৰেন্ড কোডিং স্ট্ৰেন্ড অলসো ক্যান বি কল্ড এজ সেন্স স্ট্ৰেন্ড এই কথাটো আমাৰ ইয়াতে নোটছত দিয়া আছে আচ্ছা Now there is another very important part in transcription unit that is called as promoter. Promoter hoise ki heitu ongho. Transcription or heitu ongho jitut amar transcription start side to poa jay orthat jor pora transcription arambho hobo hei point to that point is located somewhere in the promoter, right? প্ৰমোটাৰৰ হেতু অংশত আমি মানে প্ৰমোটাৰৰ এটা নিৰ্দিষ্ট অংশত আসলতে আমি ট্ৰান্সক্ৰিপচন ষ্টাৰ্ট সেটটো পাওঁ মানে প্ৰমোটাৰৰ এটা নিৰ্দিষ্ট অংশৰ পৰা ট্ৰান্সক্ৰিপচন ষ্টাৰ্ট হ'ব পাৰে ঠিক আছে এতিয়া প্ৰমোটাৰে অৰ্থাৎ আমি ক'ব পাৰো যে প্ৰমোটাৰ ক্যান প্ৰমোট ট্ৰান্সক্ৰিপচন প্ৰমোটাৰে আসলতে ট্ৰান্সক্ৰিপচনটো ষ্টাৰ্ট কৰিব পাৰে আৰু ষ্টাৰ্ট কৰাৰ কাৰণে যেটো এটা তোমাৰ ৰিকুৱাৰমেন্ট এটা মানে ট্ৰান্সক্ৰিপচনটো বা ষ্টাৰ্ট হোৱাৰ কাৰণে যেটো আমাৰ এনজাইম এটা লাগে যেনেকৈ আমি ডিএনএ ৰেপ্লিকেশনত পাইছিলো ডিএনএ ডিপেন্ডেন্ট ডিএনএ পলিমাৰেজ ঠিক তেনেদৰে আমাৰ ট্ৰান্সক্ৰিপচনৰ কাৰণে প্ৰয়োজনীয় যেটো এনজাইম কি এনজাইমটো হৈছে কি ডিএনএ ডিপেন্ডেন্ট আৰএনএ পলিমাৰেজ so this DNA dependent RNA polymerase enzyme will bind with this promoter আমি এতিয়া process of transcription এই কথাটো আমি দেখিম process of transcription আমি এই কথাটো বুজিম যে কেনেকে তোমাৰ এই এনজাইমটোৱে বা এই DNA dependent RNA polymerase enzyme কি ধৰণে প্ৰমোটাৰৰ লগত বাইন্ড কৰে এই কথাটো আমি বুজিম তো এতিয়া প্ৰমোটাৰত কি কৰিব এই এনজাইমটোৱে প্ৰথম হি বাইন্ড কৰিব it will bind with the promoter region and this transcription will start from this site মানে যেটো বাইন্ডিং সাইট আছে সেই বাইন্ডিং সাইটৰ পৰা ট্ৰান্সক্ৰিপচনটো স্টাৰ্ট হ'ব হি প্ৰমোটাৰৰ লগত বাইন্ড কৰিব ঠিক আছে এতিয়া সোৱা দুই নম্বৰ কথাটো হৈছে কি যে এই ট্ৰান্সক্ৰিপচনটো হবৰ কাৰণে মই কৈছো এই যে ট্ৰান্সক্ৰিপচনটো হবৰ কাৰণে আমাক এই এনজাইমটো লাগিব আৰু সেই এনজাইমটোৱে প্ৰমোটাৰত হি আহি পেলাই বাইন্ড কৰিব আচ্ছা এতিয়া সেকেন্ড কথাটো এটো যে যদি হুদা হয় যে where this promoter is located আমাক যদি কোৱা হয় যে প্ৰমোটাৰৰ লোকেশনটো কি ক'ত আছে হি তেতিয়া আমি কম কি যে promoter is located at the 5' upstream of coding strand I repeat promoter is located at 5' upstream of coding strand upstream মানে ওপৰৰ অংশ downstream মানে তলৰ অংশ মানে ক'ব পাৰো 5' into upstream 3' into downstream কাৰণ ইফালে কাৰ্স ইনটু দিয়া আছে নৈ এখন বৈ গলে যেটো ওপৰৰ অংশ থাকে এটো আপস্ট্ৰিম বুলি কোৱা হয় যেটো তলৰ অংশ থাকে এটো ডাউনস্ট্ৰিম বুলি কোৱা হয় তো এতিয়া আমি ইয়াতে যেটো পাইছো যে প্ৰমোটাৰৰ লোকেশনটো ক'ত যদি আমাক এই কোৱেশ্চনটো সুধে তেতিয়া আমি কম যে প্ৰমোটাৰৰ লোকেশনটো হৈছে কি যে ইট ইজ লোকেটেড এট দা 5' upstream 5' upstream of the coding strandৰ হি 5' upstreamত আছে আমি ইচ্ছা কৰিলে ক'ব পাৰিলো হয় যে ইট ইজ লোকেটেড এট দা 3' downstream of টেমপ্লেট স্ট্ৰেন্ড বুলি আমি ক'ব পাৰিলো হয় কিন্তু আমি হেতু কোৱা নাই হেতু তা মানে কিয় কোৱা হয় যে এটো কোডিং স্ট্ৰেন্ডালৰ সাপেক্ষেহে কোৱা হয় ইয়াৰ লোকেশনটো the location of this promoter is your defined with respect to the coding strand not with respect to the template strandৰ সাপেক্ষে আমি কৈ নি দিও এটো আমি কাৰ সাপেক্ষে কম আমি কোডিং স্ট্ৰেন্ডালৰ সাপেক্ষেহে আমি কম প্ৰমোটাৰ লোকেশন ঠিক তেনেকৈ আচ্ছা এইফালে যেটো টাৰ্মিনেটৰ বুলি এটা অংশ দেখা পাইছা নহয় টাৰ্মিনেটৰৰ লোকেশনটো আমি কি বুলি কম ইট ইজ লোকেটেড এট 3' ডাউনস্ট্ৰিম অফ কোডিং স্ট্ৰেন্ড আমি এনেকে নকম যে ইট ইজ লোকেটেড এট 5' আপস্ট্ৰিম অফ টেমপ্লেট স্ট্ৰেন্ড এনেকে আমি নকম আমি কম কি ইট ইজ লোকেটেড এট 3' ডাউনস্ট্ৰিম অফ কোডিং স্ট্ৰেন্ড আচ্ছা তো আমি পালো প্ৰমোটাৰৰ কথা আমি পালো দুই নম্বৰ কথাটো হৈছে স্ট্ৰাকচাৰেল জিন দিস পোৰশন এই পোৰশনটো আমি স্ট্ৰাকচাৰেল জিন বুলি কম এতিয়া স্ট্ৰাকচাৰেল জিন অংশটো হৈছে কি যে ইট ইজ দিস ৰিজন মাজৰ অংশখিনি which region the region that will be directly translated into protein structural gene hoise hekhini অংশ transcription unitor যিখিনি অংশ directly transcription hobo mRNA loike আৰু তাৰ পৰা হি protein loike form hobo ta মানে এই অংশখিনি transcription to hobo mainly transcription যদি start হয় ইয়াত তেতিয়া হলে এই এনজাইমটো কি কৰিব এই বাকি এইখিনি অংশ কি কৰিব এই সম্পূৰ্ণৰূপে তাৰ মানে ট্ৰান্সক্ৰাইব কৰিব বা এই সম্পূৰ্ণৰূপে ট্ৰান্সক্ৰিপচন কৰিব আৰু কৰাৰ ফলত আৰএনএ ফৰ্ম হ'ব আচ্ছা তাৰ পিছত যেটো 3 নম্বৰ অংশ আছে এই 3 নম্বৰ অংশটো টাৰ্মিনেটৰ ৰিজন
মই মাত্ৰ ক'লো যে টাৰ্মিনেটৰ ইজ লোকেটেড এট 3' ডাউনষ্ট্ৰীম অফ কোডিং ষ্ট্ৰেণ্ড এণ্ড টাৰ্মিনেট কৰা মানে কি শেষ কৰা তো টাৰ্মিনেটৰ ৰিজনটোৰ মূল ছিগনিফিকেঞ্চটো কি যে যিটো আমি কৈছিলোঁ এইমাত্ৰ ট্ৰান্সক্ৰিপশ্যনটো ষ্টাৰ্ট হয় প্ৰমোটাৰত আৰু তাৰ ট্ৰান্সক্ৰিপশ্যনটো শেষ হ'ব ক'ত টাৰ্মিনেটৰত আৰু শেষ হ'বৰ কাৰণে আমি যিটো এনজাইমৰ কথা কৈছিলোঁ অলপ আগতে যে DNA ডিপেণ্ডেণ্ট RNA পলিমাৰেজ এনজাইম যিটো এনজাইমে আমাৰ প্ৰমোটাৰৰ লগত বাইণ্ড কৰিছিল আৰু তাৰ ফলত ট্ৰান্সক্ৰিপশ্যন ষ্টাৰ্ট হৈছিল এবাৰ একেখিনি কথাকে আমি টাৰ্মিনেটৰৰ ক্ষেত্ৰত ক'ব পাৰোঁ যে এই এনজাইমটোৱে যেতিয়া টাৰ্মিনেটৰৰ লগত বাইণ্ড কৰে তেতিয়া আমি কওঁ কি যে ট্ৰান্সক্ৰিপশ্যন কামছ টু এন এণ্ড ট্ৰান্সক্ৰিপশ্যনটো শেষ হ'বৰ কাৰণে